মানে মই কবই বুলি পঢ়া নাছিলো, মই ডেইলি টার্গেট সেট কৰিছিলো যে মই ইমান কম পঢ়িব লাগে, সেইটো পঢ়িবলৈ যিমান টাইম লাগে মই এইটো আমাৰ সকলো টিচাৰসকলৰ যোনটো ডেডিকেশ্যন আৰু কেয়াৰ লৈ আমাৰ সেইটো মানে এক্সপেক্টেড আছিলে। তার রেজাল্ট পাই খুবই ভাল লাগিছে, ই মানে স্কুলৰ যিটো আশা আছিলে গোটেইখিনি শিক্ষক শিক্ষয়িত্রী ইমান তাক মৰম কৰিছিল, ইমান আশা কৰিছিলে সেইটো যে ই মেইনটেইন কৰিব পাৰিছে তাৰ কাৰণে নথৈ সুখী হৈছো, খুব ভাল হৈছে, ধন্যবাদ। মানে মই কবই বুলি পঢ়া নাছিলো, মই ডেইলি টার্গেট সেট কৰিছিলো যে মই ইমান কম পঢ়িব লাগে, সেইটো পঢ়িবলৈ যিমান টাইম লাগে মই এইটো আমাৰ সকলো টিচাৰসকলৰ যোনটো ডেডিকেশ্যন আৰু কেয়াৰ লৈ আমাৰ সেইটো মানে এক্সপেক্টেড আছিলে। তার রেজাল্ট পাই খুবই ভাল লাগিছে, ই মানে স্কুলৰ যিটো আশা আছিলে গোটেইখিনি শিক্ষক শিক্ষয়িত্রী ইমান তাক মৰম কৰিছিল, ইমান আশা কৰিছিলে সেইটো যে ই মেইনটেইন কৰিব পাৰিছে তাৰ কাৰণে নথৈ সুখী হৈছো, খুব ভাল হৈছে, ধন্যবাদ। মানে মই কবই বুলি পঢ়া নাছিলো, মই ডেইলি টার্গেট সেট কৰিছিলো যে মই ইমান কম পঢ়িব লাগে, সেইটো পঢ়িবলৈ যিমান টাইম লাগে মই এইটো আমাৰ সকলো টিচাৰসকলৰ যোনটো ডেডিকেশ্যন আৰু কেয়াৰ লৈ আমাৰ সেইটো